জীৱশ্ৰেষ্ঠ মানৱ জাতিয়ে সমাজত নিজকে বৰ্তাই ৰাখিবলৈ সংগ্ৰাম কৰি আহিছে কেৱল স্বাৱলম্বিতাৰ বাবে, কিয়নো এই স্বাৱলম্বিতাই এজন লোকক সমাজত দিয়ে এক সুকীয়া পৰিচয়। বৰ্তমান সময়ত বহু ভিতৰুৱা অঞ্চলৰ মহিলাই নিজকে স্বাৱলম্বী কৰি তোলাৰ বাবে চকুত সপোন পুহি ৰাখিলেও বহু অভাৱ অনাতন বা সমস্যাৰ বাবে তেওঁলোকে পাহৰি পেলাইছে তেওঁলোকৰ সেই জীয়া সপোনবোৰ। সেয়েহে এইসকল মহিলাক সহায়ৰ বাবে ওলাই আহিল এটা বিশেষ বিত্তীয় প্ৰতিষ্ঠান যাৰ নাম বন্ধন বেংক। এই বন্ধন বেংকৰ পৰা ঋণ লৈ বহু মহিলাই এতিয়া বিভিন্ন ধৰণৰ সৰু বৰ ব্যৱসায় কৰি নিজৰ সপোনবোৰ বাস্তৱত ৰূপায়িত কৰিছে। মোৰ নাম শ্ৰীবন্তি দাস। আজি বন্ধনৰ মোৰ 10 বছৰ হ'ল। বন্ধনৰ পৰা ঋণ লৈ পেলাই বহুতখন দোকানখন বঢ়াইছোঁ, তাৰপিছত আৰু ঘৰো তেনেকৈ বনাইছোঁ, তাৰপিছত হাৰ্ডৱেৰো আছে, তাৰপিছত এনেই আৰু ডিজে চিজে ভাল লাগে, কম্পিউটাৰ কামো কৰোঁ। মই আজি বন্ধন বেংকৰ পৰা লোন লোৱা 5-6 বছৰেই হ'ল। মই মানে বন্ধন বেংকত লোন লৈ মই বহুত উপকৃত হৈছোঁ। মই গাহৰি পুহিছোঁ, ছাগলী পুহিছোঁ, ঘৰ দুৱাৰো বনাইছোঁ, তাৰপিছত ল'ৰা ছোৱালী পঢ়াইছোঁ। মই মানে বন্ধন বেংকৰ পৰা লোন লৈ বহুত উপকৃত হৈছোঁ। অন্যহাতে সাম্প্ৰতিক সময়ত মহামাৰী কৰোণা ভাইৰাছৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে ঘোষণা কৰা লকডাউনৰ সময়ছোৱাত বহুলোকে আৰ্থিক সংকটত ভুগিছিল। তেনে সময়তো বন্ধন বেংকৰ বিষয়া কৰ্মচাৰীসকলে ব্যৱধান মানি চলি পালন কৰি গৈছিল নিজৰ দায়িত্ব আৰু কৰ্তব্য, যাৰ ফলত বন্ধন বেংকৰ ঋণ লৈ সৎ কামত ব্যৱহাৰ কৰা মহিলাসকল আজিও স্বাৱলম্বী। মই 2013 চনৰ পৰা বন্ধনত ঋণ লৈ আছোঁ। আগতে আমাৰ দোকানখন একেবাৰে সৰু আছিলে, মানে একেবাৰে সৰু ক্ষুদ্ৰমান দোকান আছিলে। বন্ধনৰ পৰা ঋণ লৈ লৈ মই ক্ৰমান্বয়ে ব্যৱসায় বঢ়াইছোঁ, স্বাৱলম্বী হৈছোঁ বন্ধনৰ পৰা ঋণ লৈ। মই বন্ধন বেংকৰ পৰা ঋণ লৈ বহুতখিনি সুবিধা লাভ কৰিছোঁ আৰু এই দোকানখন খুলিলোঁ বন্ধন বেংকৰ পৰা পইচা লৈ। তাৰপিছত দোকানৰ পৰাই এতিয়া স্বাৱলম্বী হৈছোঁ আমি। ঘৰৰ ল'ৰা ছোৱালী পঢ়াইছোঁ, তাৰপিছত প্ৰথমতে আমাৰ মায়ে লৈছিলে, মাৰ পৰা এতিয়া মই ল'লোঁ। বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈছে যোৰহাট জিলাৰ ভগামুখৰ বহু মহিলা। এই মহিলাগৰাকীলৈ মন কৰক, বন্ধন বেংকৰ পৰা ঋণ লৈ গাহৰি ছাগলী হাঁহ কুকুৰা পুহি ব্যৱসায়েৰে স্বাৱলম্বী হৈছে। এনে বহু মহিলা আছে যিসকলে বন্ধন বেংকৰ পৰা ঋণ লৈ নিজকে স্বাৱলম্বী কৰি তোলাৰ লগতে নিজৰ সপোনবোৰ বাস্তৱত ৰূপায়িত কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে বিভিন্ন সময়ত এনে বিত্তীয় প্ৰতিষ্ঠানৰ বিৰুদ্ধে বহুলোকে বিৰোধিতা প্ৰদৰ্শন কৰি আহিছে যদিও এই বন্ধন বেংকে অভাৱগ্ৰস্ত লোকসকলৰ সহায়ৰ ক্ষেত্ৰত কৰা নাই কোনোদিন কৃপণালী। আমগুৰিৰ পৰা জিয়াৰুদ্দিন আহমেদ, টাইম 8।